মাজুলী যোৰহাট যিখন সন্দুকী দলং, দলংখনৰ আজিৰ কাম প্ৰথম কাম আৰম্ভ হ'ব। আজি গোটা কাম আৰম্ভ কৰিব। তাত যিহেতু আজি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ আহিব, অলপ সময়ৰ পিছত তেওঁ আহি ইয়াত পাবহি। ইয়াৰ এতিয়া পৰিৱেশটো মই আপোনালোকক দেখাব বিচাৰিম। মানে আজি মানুহ পূৰা ফুল হৈ গৈছে। এয়া আপোনালোকক মই দেখাব চেষ্টা কৰিছোঁ। মাজুলী প্ৰায় ৰাইজ আহিছে ইয়ালৈ। আজি মাজুলীবাসী বহুত আনন্দৰ দিন, যিহেতু মাজুলী আৰু যোৰহাট যিখন সন্দুকী দলং, সেই দলংখনৰ আজি কাম আৰম্ভ হ'ব। Thank you.
বিশ্বৰ বৃহত্তম জনবসতিপূৰ্ণ নদীদ্বীপ মহাপুৰুষ শংকৰস্থলীৰূপে পৰিচিত। মাজুলীৰ দক্ষিণফালে যোৰহাট হৈ মাজুলীলৈ ফেৰী সেৱাৰ বিপৰীতে পথ পৰিবহণৰ ক্ষেত্ৰত এক যুগান্তকাৰী পদক্ষেপ হিচাপে অসম তথা ভাৰতবৰ্ষৰ অন্যান্য স্থানৰ সৈতে ৰাষ্ট্ৰীয় ঘাইপথ 715 কিৰ দ্বাৰা মাজুলীলৈ যোগাযোগ স্থাপন কৰিবলৈ ভাৰত চৰকাৰৰ মাননীয় প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সবল নেতৃত্বত আৰু ভাৰত চৰকাৰৰ পথ পৰিবহণ আৰু ৰাষ্ট্ৰীয় ঘাইপথ মন্ত্ৰালয়ৰ কেন্দ্ৰীয় মন্ত্ৰী শ্ৰীযুত নীতিন গাডকাৰী ডাঙৰীয়াৰ বলিষ্ঠ পদক্ষেপৰ জৰিয়তে 3-2-2021 তাৰিখে মহাবাহু ব্ৰহ্মপুত্ৰৰ ওপৰেদি দলং নিৰ্মাণৰ বাবে 925.47 কোটি টকা প্ৰাককলনখনক অনুমোদন জনায়। আৰু সেইমৰ্মে 18 ফেব্ৰুৱাৰী 2021 তাৰিখে ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ইণ্টাৰনেটৰ যোগেদি নিৰ্মাণ কাৰ্যৰ ভূমি পূজন কৰে। ইতিহাস সৃষ্টিকাৰী আজিৰ দিনটো অসমৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযুত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যোৰহাট মাজুলী সংযোগী মুঠ অন্যতম দীৰ্ঘ এক্সট্ৰা ডোজ দলংখনৰ প্ৰথমটো খুঁটাৰ নিৰ্মাণ কাৰ্যৰ শুভাৰম্ভ কৰিব। এই প্ৰকল্পটোৰ মুঠ দৈৰ্ঘ্য 8.025 কিলোমিটাৰ, যাৰ ভিতৰত 8 কিলোমিটাৰ এক্সট্ৰা ডোজ ব্ৰিজ, 1.812 কিলোমিটাৰ প্ৰি ষ্ট্ৰেছড কংক্ৰিট গৰ্ডাৰ ভায়াটা আৰু দুয়োফালৰ অক্ৰোচ ৰোডৰ দৈৰ্ঘ্য 1.213 কিলোমিটাৰ। নিৰ্মাণ কাৰ্য সম্পন্ন হোৱাৰ পিছত দলংখনৰ নিৰন্তৰ আৰু নিয়মিতভাৱে মেইণ্টেনেঞ্চৰ ওপৰত দৃষ্টি ৰাখিবলৈ দলংখনক সংযোজিত কৰা হ'ব আন্তঃৰাষ্ট্ৰীয় মানদণ্ড সম্পন্ন অত্যাধুনিক ব্ৰিজ হেল্থ মনিটৰিং ছিষ্টেম। লগতে বানপানী, বতাহ, ধুমুহা আদিৰ আগজাননী দিবলৈ দলংখনত সংস্থাপিত থাকিব স্মাৰ্ট টেকন'লজি প্ৰয়োগ কৰা এনিমোমিটাৰ, এক্সিলেৰোমিটাৰ, টেম্পাৰেচাৰ চেঞ্চাৰ সংযোজিত অত্যাধুনিক বতৰ জাননী কেন্দ্ৰ, সম্পূৰ্ণ আন্তঃৰাষ্ট্ৰীয় মানদণ্ডৰ সৈতে সংগতি ৰাখি ব্ৰিজ ডিজাইন কৰিবলৈ দিল্লীস্থিত ব্ৰিজকন ইনফ্ৰা কনচালটেণ্টছ প্ৰাইভেট লিমিটেডক নিয়োগ কৰা হৈছে। আৰু দলঙৰ এক্সট্ৰা ডোজ নিৰ্মাণত ব্যৱহাৰ কৰিবলগীয়া কেবল, এংকাৰ আদি বিভিন্ন সামগ্ৰী জাৰ্মানী, স্পেইন আদি ইউৰোপৰ বিভিন্ন ঠাইৰ পৰা অৰ্ডাৰ দিবলৈ যা যোগাৰ কৰা হৈছে। শুদ্ধ আৰু দায়িত্বশীল অভিযান্ত্ৰিক পদ্ধতিৰে সকলো ফালৰ পৰা গুণগত মানদণ্ডৰে পৰিপুষ্ট এক অদ্বিতীয় অভিযান্ত্ৰিক স্মাৰক চিহ্নৰূপে গঢ় দিবলৈ তথা নিৰ্ধাৰিত সময়সীমাৰ ভিতৰত দলং নিৰ্মাণৰ কাৰ্য সমাপন কৰিবলৈ অসম চৰকাৰৰ হৈ লোক নিৰ্মাণ গৃহ আৰু ৰাষ্ট্ৰীয় ঘাইপথ বিভাগে সমূহ অসমবাসী ৰাইজৰ ওচৰত কৰজোৰে আশীৰ্বাদ বিচাৰিছে। আজিৰ দিনটোৰ কাৰণে যেন সমগ্ৰ মাজুলীবাসী অপেক্ষা কৰি আছিল, সকলোৰে দীৰ্ঘদিনৰ যিটো সপোন যে মাজুলীৰ ব্ৰহ্মপুত্ৰৰ ওপৰত এখন দলং হ'ব, আৰু এই আশা প্ৰত্যাশা লৈ মাজুলীত বসবাস কৰা লক্ষাধিক লোকৰ যেন বাস্তৱত এই দিনটো আজি আহি উপস্থিত হ'লহি, আৰু আজিৰ এই দিনটোত ব্ৰহ্মপুত্ৰৰ ওপৰত মাজুলীত দলং নিৰ্মাণ কৰাৰ কাম আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰিলে আমাৰ আটাইৰে শ্ৰদ্ধাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। মই এটা বিশাল হাত চাপৰিৰে কোনো এজন বাদ নপৰাকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াক এটা হাত চাপৰি অভিনন্দন জনাবৰ কাৰণে অনুৰোধ জনাইছিলোঁ। এটা বিশাল উৰুলিৰে মহিলাসকলক এটা বিশাল উৰুলিৰে মুখ্যমন্ত্ৰী ডাঙৰীয়াক অভিনন্দন জনাবৰ কাৰণে অনুৰোধ জনাইছিলোঁ। 6,07,481 টকা। তাৰপিছতে আমি আমন্ত্ৰণ জনাইছোঁ ৰাতুল দাস দক্ষিণপাটৰ, মুখ্যমন্ত্ৰী মহোদয়ে চেক প্ৰদান কৰিছে 11,65,238 টকা। ইয়াৰ পিছতে আমন্ত্ৰণ জনাইছোঁ ৰামলাল দাস ডাঙৰীয়াক, তেখেতক চেক প্ৰদান কৰিব মাননীয় মন্ত্ৰী দীপংকৰ ডাঙৰীয়াই, তেখেতে লাভ কৰিছে 11,27,568 টকা। ইয়াৰ পিছতে বি এন দাস ডাঙৰীয়াক আমন্ত্ৰণ জনাইছোঁ, তেখেতক চেক প্ৰদান কৰিব মাননীয় মন্ত্ৰী বিমল বৰা ডাঙৰীয়াই, 16,91,958 টকা প্ৰতিফল লাভ কৰিছে তেখেতে। যোৱা 28 ফেব্ৰুৱাৰী 2021 তাৰিখে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মাজুলীৰ বাবে
সর্ববৃহত উপহার মাজুলী আর নিমাতি দলংর আধারশিলা স্থাপন করেছিল। আধারশিলা স্থাপনের প্রায় আট মাস পরিপূর্তি হওয়ার পিছত আজি আমি মাজুলী দলংর নির্মাণের কাম আনুষ্ঠানিকভাবে শুভ আরম্ভণি করেছো। আর আজির পরাই দুর্দান্ত আর দুরন্ত গতিত মাজুলী দলংর নির্মাণের কাম আরম্ভ হবে।